Hello viewers, নমস্কাৰ সকলোকে আশা কৰোঁ সকলোৱে ভালে আছে গতিকে আজি মই আপোনালোকৰ আগত আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ আৰু এই ৰেচিপিটোৰ নামটো চাই আপোনালোকে গম পাইছেই চাগে কিহৰ লগত কি ৰিলেটেড ৰেচিপি মই আজি আপোনালোকক দিম গতিকে আজি মাছৰ এটা ৰেচিপি দিবলৈ ওলাইছোঁ মাছ বুলি ক'লে বহুতৰে প্ৰিয় হয় নহয় জানো আৰু মাছ ভজা বুলি ক'লেতো আৰু প্ৰিয় হৈ যায় আমাৰ ঘৰত যেতিয়া মায়ে মাছ ভাজি থাকে মাছ ভাজি থকাৰ সময়ত যদি আমি গৈ মই আৰু ভাইটিয়ে দুপিছমান নাখাওঁ আমাৰ কিন্তু অকণো ভাল নালাগে তেনেকৈ বোধ কৰোঁ সকলোৰে মাছ ভজা বহুত প্ৰিয় সো আজি মই আপোনালোকৰ আগত এটা মাছৰ ভজা ৰেচিপিয়ে দিব ওলাইছোঁ আৰু এই ৰেচিপিটোৰ নাম হৈছে বানানা ডিপ ৰেপ ফিছ ফ্ৰাই So এই ৰেচিপিটো আমি কলপাত ব্যৱহাৰ কৰি পেলাই মাছজনী ফ্ৰাই কৰিম আৰু ইয়াত দুটা ধৰণৰ মেৰিনেশ্যন আছে এই মেৰিনেশ্যন কৰাৰ পিছত আমি ইয়াত ফ্ৰাই কৰিম বানানা ডিপ ৰেপ কৰি পেলাই সো কেনেকেনো বনাই আৰু কি কিনো ইনগ্ৰেডিয়েণ্টছ লাগে আহকচোন আমি চাওঁ আহক সো এই ৰেচিপিটোৰ কাৰণে মই এজনী 1 কেজি ওজনৰ ৰৌ মাছ লৈছোঁ এয়া দেখিছে আপোনালোকে আৰু মাছজনী ভালকৈ চাফা কৰি লৈছোঁ পেট চেটবোৰ আৰু এনেকৈ ফালি লৈছোঁ পেটটো তাৰপিছতে আমি ইয়াক অলপ নাইফ দি পেলাই এনেকৈ ৰেপি দিম এয়া দেখিছে আপোনালোকেও এনেকৈ কৰি দিব এয়া ভালকৈ ৰেপি দিছোঁ বোথ সাইডতে আপোনালোকে এনেকৈ কটাৰীয়ে অলপ অলপ ৰেপি দিব এয়া দেখিছে এতিয়া আমি মাছজনীক মেৰিনেট কৰিম মেৰিনেট কৰিবলৈ মই এটা মেৰিনেশ্যন বনাম ইয়াত হালধি 2 চামুচ জলকীয়া গুড়ি 1 চামুচ নিমখ আন্দাজমতে আৰু জালুক গুড়া 1 চামুচ আৰু লেমন জুচ 3 চামুচ এয়া দিছোঁ দি পেলাই ভালকৈ মিহলি কৰি দিম এয়া দেখিছে আৰু দৰকাৰ হ'লে আপোনালোকে অলপ পানীও দি দিব ইয়াত যদি দৰকাৰ হয় দৰকাৰ নহ'লে আপোনালোকে দিব নালাগে এয়া দেখিছে পানী দি দিছোঁ আৰু ভালকৈ আমি এটা পেষ্ট বনাই ল'ম পেষ্টটো বনোৱা হৈ গ'ল এতিয়া আমি এই পেষ্টখিনি এই মাছটোত মেৰিনেট কৰি দিম এয়া দেখিছে মই মছলাখিনি মাছত এনেকৈ সানি দিছোঁ ভালদৰে এনেকৈ লগাই দিম আৰু য'ত য'ত আমি নাইফেৰে চিন দি থৈছিলোঁ তাতো লগাই দিম আৰু এই ভিতৰতো এনেকৈ অলপ মেৰিনেশ্যন ভৰাই দিম যাতে নিমখ আৰু হালধিটো ভালদৰে সোমায় কাৰণ মাছজনী ডাঙৰ হয় সেইটো কাৰণে মছলাটো ভিতৰত ভালকৈ সোমাব লাগিব ভালদৰে এনেকৈ মালিচ কৰি দিব মাছজনী দুইফালে কৰি দিব আজিও মাছজনীয়ে চাগে ভাবিছে দেই কোনেই জানো মোক ইমান মাছাজ কৰিছে এনেকৈ ভালদৰে লগাই দিব চবফালে আৰু ভিতৰটো ভৰাই দিব যাতে নিমখটো বিশেষকৈ ভালদৰে সোমায় এতিয়া এইটো আমি অভাৰনাইট থৈ দিম ফ্ৰিজত আৰু নেক্সট ডে আমি ইয়াক প্ৰিপেয়াৰ কৰিম এয়া নেক্সট ডে আমি মাছজনী এতিয়া উলিয়াই থলোঁ আৰু ৰুম টেম্পাৰেচাৰত আহিবলৈ দিলোঁ তাৰপিছতে আমি এতিয়া ছেকেণ্ড মেৰিনেশ্যন এটা কৰিব লাগিব তাৰ কাৰণে আমি এটা মাছালা প্ৰিপেয়াৰ কৰিব লাগিব সো ইয়াত মই ৰিফাইন অইল লৈছোঁ ইয়াত 2 টেবল স্পুন লৈছোঁ আপোনালোকে কম বেছি পৰিমাণ কৰিব পাৰে আৰু এনেকৈ ভালদৰে হিলাই দিব যাতে চবফালে ফ্ল' হৈ যায় আৰু ইলাচি 3টা আৰু এটা ডালচেনি মই থেতালি পেলাই ইয়াত দি দিছোঁ এই গৰম মছলাকেইটা দিলে কি হয় বহুত ধুনীয়া এটা গোন্ধ ওলায় আৰু এয়া আদা নহৰুৰ পেষ্ট দিছোঁ 2 টিস্পুন দিছোঁ মই ইয়াত আৰু ভালকৈ এনেকৈ ভাজি দিম যাতে কেঁচা গোন্ধটো নাইকিয়া হৈ যায় আপোনালোকে দেখিছে এয়া তাৰপিছতে মই ইয়াত 3টা পিঁয়াজ পিহি লৈছোঁ পিহনাত গ্ৰেটেড হয় সেয়া দি দিম দি পেলাই ভালদৰে আকৌ ভাজি দিম যাতে পিঁয়াজৰ যোনটো পানী সেইটো শুকাই যায় আৰু তাৰ কালাৰটো চেঞ্জ হৈ যায় এয়া ভাজি থাকিব এনেকৈ
তাৰপিছত এয়া বিলাহী দুটা, এই দুটাও মই গ্ৰেট কৰি লৈছিলোঁ পিহনাত। আপোনালোকে যদি মিক্সিত মাৰি ল'ব বিচাৰে মাৰিব পাৰে। তাৰপিছত এয়াও মই এনেকৈ লৰাম, তাত দি পেলাই ভালদৰে লৰাই দিম। এতিয়া এইটো অলপ মজ খাবলৈ দিয়ক আৰু পানীটো শুকাবলৈ দিয়ক। এয়া দেখিছে। তাৰপিছতে আমি ইয়াত নিমখ দি দিম আন্দাজমতে। নিমখ বেছি নিদিব যিহেতু আমি ফাৰ্ষ্ট মেৰিনেশ্যনত দিছিলোঁ। এয়া মই নৰসিংহৰ পাত কেইখিলামান কাটি থৈছিলোঁ, সেইটো এড কৰি দিম যাতে তাৰ ধুনীয়া যোনটো এৰমা হয় সেইটো আমাৰ মছলাটোত আহে। আৰু ভালকৈ এনেকৈ ভাজি থাকিম যেতিয়ালৈকে ধুনীয়াকৈ ড্ৰাই হৈ নাযায় আৰু অইলটো ওলাই নাহে। নিমখ দৰকাৰ হ'লে আৰু অকণমান দি দিব। তাৰপিছত আকৌ ভালকৈ ছ'টে কৰি দিব। এয়া দেখিছে মই লৰাই আছোঁ। এতিয়া মই কক'নাট মিল্ক এড কৰিম। এইটো এটা কক'নাট মই গ্ৰেট কৰি চেপি লৈছিলোঁ আৰু কক'নাট মিল্কটো উলিয়াই ল'লোঁ আৰু তাত অলপমান গ্ৰেটেড কক'নাট মিক্স কৰি ল'লোঁ, সেইটো মই এড কৰি দিম। তেতিয়া ধুনীয়া এটা কক'নাটৰ ফ্লেভাৰ আহিব। এয়া গৰম মছলা এড কৰিছোঁ, 2 টিস্পুন দিছোঁ মই। আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দিব পাৰে। আৰু এয়া ৰেড চিলি পাউডাৰ দিছোঁ। তাৰপিছতে আকৌ ভালদৰে এনেকৈ লৰাই দিম যাতে চব মছলা যি মই দিলোঁ সেইখিনি চব মিক্স হৈ যায় আৰু ধুনীয়াকৈ ভাজ খায়। এয়া দেখিছে নহয় মই লৰাই আছোঁ আৰু ইমানেই ধুনীয়া গোন্ধ এটা ওলাইছে নহয়, আপোনালোকক মই সেইটো জনাব পৰা হ'লে বেছি ভাল আছিলে। এয়া দেখিছে অলপ দেৰি পিছত ভাজাৰ পিছত কালাৰটো চেঞ্জ হৈ গ'ল, মানে আমাৰ মছলাখিনি মজ খোৱা হৈ গ'ল। এয়া দেখিছে নহয় কি ধুনীয়া কালাৰ এটা আহি গ'ল। এতিয়া আমি এইটো এটা বলত থৈ দিম যাতে অলপ ঠাণ্ডা হয়, কাৰণ আমি মেৰিনেট কৰিব লাগিব, গৰমে গৰমে আমি কৰিব নোৱাৰিম। সেইকাৰণে অলপ ঠাণ্ডা হ'বলৈ এনেকৈ বল এটা ৰাখি দিম। এতিয়া আমাৰ ৰেচিপিটো যিহেতু আমি কলপাত ব্যৱহাৰ কৰি বনাম, সেইটো কাৰণে প্ৰথমতে কলপাত ডাঙৰ এখিলা মই 2 পিচ কৰি লৈছোঁ আৰু কৰি পেলাই এনেকৈ গেছত পুৰি ল'ম। পুৰিলে কি হয়, কলপাতখিলা ফ'ল্ড কৰিবলৈ ভাল হয়। এয়া দেখিছে মই পুৰিছোঁ, অলপ গেছত পুৰিব, কিন্তু সাৱধানে পুৰিব, বহুত গৰম হৈ যায়। এনেকৈ পুৰি ল'ব আপোনালোকেও। তাৰপিছত যিখিনি আমি বনাইছিলোঁ মছলা মেৰিনেশ্যনৰ কাৰণে, সেইটো এনেকৈ তলত দি ল'ব অলপমান, কলপাতখিলাৰ ওপৰত, মানে খালি মাছটোৰ তলত। এয়া দিছোঁ। তাৰপিছত মাছজনীৰ ওপৰত এনেকৈ দি দিব। আজি মাছজনীয়ে কিন্তু ভাবিছে দেই কি যে কৰি আছে মোৰ লগত। তাৰপিছত ওপৰত মই আকৌ এনেকৈ মছলাখিনি লগাই দিম চবতে। এনেকৈ ভালদৰে চবতে লগাই দিব খালী ঠাইবোৰত, আৰু ভিতৰতো এনেকৈ ভৰাই দিব। ভিতৰত মছলাটো ভৰাই দিলে পিছত যেতিয়া আপোনালোকে খাব তেতিয়া মছলাৰ টেষ্টটো পাব, বেছি ভাল লাগিব আপোনালোকৰ। আৰু এনেকৈ ভালদৰে সানি দিব। তাৰপিছতে আমি কলপাতখিলা দি এনেকৈ বান্ধি দিম। এয়া দেখিছে মেৰিয়াই ল'ব প্ৰথমতে মাছজনীক, আৰু সাৱধানে মেৰিয়াব, ফাটি যাব পাৰে। আৰু যিহেতু মাছজনী ডাঙৰ হয়, আৰু এয়া কলপাতৰ পৰা ওলোৱাই এটা ৰছী, যোনটো আমি কলপাতৰ পৰা উলিয়াব পাৰোঁ, সেইটো এনেকৈ বান্ধি দিম যাতে খোল খাই নাযায়। এটা টোপোলাৰ হিচাপে আপোনালোকে এনেকৈ বনাই ল'ব লাগিব। তাৰপিছত এইটো হৈ গ'ল দেখিলে। এতিয়া আমি এখন পেনত অলপ তেল ল'ম। তেল লৈ পেলাই তাত আমি সেই টোপোলাটো যোনটো বনাইছিলোঁ সেইটো দি দিম। এয়া দেখিছে দি দিলোঁ। পাতখিলা যিহেতু কেঁচা হয় অলপ ফুটিব, সেইকাৰণে সাৱধানে থাকিব আৰু ঢাকনি এখন মাৰি দিব এনেকৈ। এয়া অলপ দেৰি পিছত দেখিছে আমাৰ মাছ হৈ আছে। আৰু 5 মিনিটৰ মূৰে মূৰে আপোনালোকে এনেকৈ লুটিয়াই দিব 2-3 আৰু মাছজনী ডাঙৰ কাৰণে অলপ সিজিবলৈ টাইম লাগিব, কমেও 1 ঘণ্টা লাগিবই। এয়া দেখিছে মই লুটিয়াই আছোঁ। এয়া আমাৰ মাছ হৈ আছে, আৰু এয়া আমাৰ মাছজনী হৈ গ'ল।
এঘণ্টাৰ পিছত এতিয়া আমি ইয়াক বল এটাত উঠাই পেলাই থ'ম এয়া দেখিছে থলো একদম সাৱধানে থ'ব লাগিব ভাঙি যাব পাৰে এয়া আমাৰ মাছ এতিয়া কলপাতত সোমাই আছে আমি এতিয়া এইবোৰ খুলি দিম আপোনালোকে কটাৰী বা কেঁচি এখনেৰে ৰছীবোৰ খুলি দিব আৰু কলপাত খিলাও কাটি দিব এনেকৈ আৰু সাৱধানে উলিয়াব গৰম হয় বহুত আৰু পাতখিলা বহুত গৰম হৈ থাকে সেইকাৰণে মই এখন কাটা চামুচ ব্যৱহাৰ কৰিছোঁ গৰম কাৰণে হাতেৰে চুওঁতে বহুত গৰম লাগিছে এয়া কেঁচিৰে এনেকৈ কাটি দিব এয়া দেখিছে নহয় এয়া আমাৰ মাছজনী চাওকচোন ইমান ধুনীয়া লাগিছে এতিয়া আমি নেমুৰ ৰস চেপি দিম ওপৰত আৰু নেমুৰ ৰস চেপিলে খাই বিৰাট টেষ্ট লাগে সেইকাৰণে আপোনালোকেও এনেকৈ চেপি দিব দেখিছে কিমান ধুনীয়া লাগিছে আৰু ইয়াক আমি এতিয়া সজাম অলপমান সজাবলৈ মই কিছুমান গোল গোলকৈ কাটি থৈছিলোঁ নেমু বিলাহী পিঁয়াজ সেইখিনি এনেকৈ চাৰিওফালে দি দিম মোৰ কিন্তু লোভৰ পানী পৰি গৈছে দেই আপোনালোকৰ নাজানো এয়া দেখিছে এয়া আমাৰ ফিছ ৰেডি এতিয়া আমি মাছজনী ভাঙি চাম অলপমান কাটা চামুচেৰে সিজিছেনে নাই আৰু এয়া চাওক সিজি গৈছে আৰু ওপৰত পূৰা মছালেদাৰ হৈ আছে এতিয়া এনেকৈ উলিয়াম অকণমান দেখিছে কি ধুনীয়াকৈ সিজি গৈছে Hope you liked the recipe and thank you for watching.